নমস্কাৰ, মই গীতাঞ্জলি শৰ্মা আপোনালোক আটাইকে পুনৰ এবাৰ আয়ুষ্মান ভৱলৈ স্বাগতম জনাইছোঁ। আমি জীৱনত কিমান মানুহ লগ পাওঁ, কিন্তু প্ৰত্যেকজন মানুহে আমাৰ জীৱনৰ যি ভেল্যু, যি মানদণ্ড, সেয়া উন্নত কৰাত সহায় কৰেনে? আপুনি এই প্ৰশ্নটো নিজকে এবাৰ সুধকচোন, উত্তৰ আপুনি নিজেই পাব। আমি জীৱনত বিভিন্ন প্ৰকাৰৰ মানুহ লগ পাওঁ। আপোনাৰ জীৱনত নিশ্চয় এনেকুৱা মানুহ আছে যিয়ে আপোনাক অনুপ্ৰেৰণা যোগায়, এনেকুৱা মানুহ আছে যিয়ে সদায় নেতিবাচক কথা কয়, এনেকুৱা মানুহ পাব যিয়ে ইতিবাচক কথা কয়। জীৱন যাত্ৰাৰ প্ৰতিটো খোজতে আপুনি বিভিন্ন প্ৰকাৰৰ মানুহ লগ পাব। আমি সকলোৱে ইউনিক, সকলোৰে চিন্তাধাৰা, বিচাৰ বিবেচনাবোৰ বেলেগ বেলেগ। এয়া সম্পূৰ্ণৰূপে আপোনাৰ সিদ্ধান্ত, আপুনি জীৱনত কাক ৰাখিব। নতুন মানুহ লগ পালে খুবেই ভাল লাগে, নতুন নতুন কথা শিকিব পাৰি। কিন্তু মনত ৰাখিব, এনেকুৱা মানুহ যিয়ে আপোনাৰ জীৱনৰ মানদণ্ড তললৈ নমাই নিয়ে, আপোনাৰ মানসিক শান্তি ভংগ কৰে, সেই মানুহবোৰৰ পৰা সদায় নিজক দূৰত ৰাখিব। এই মানুহবোৰৰ পৰা নিজক সদায় দূৰত ৰাখিব। টক্সিক পিপল, টক্সিক পিপল বুলি ক'লে সেইবোৰ মানুহ যিয়ে অবিৰতভাৱে আপোনাৰ জীৱনলৈ নিগেটিভিটি নমাই আনে। এই লোকসকল বহুতেই বেছি ক্ৰিটিকেল, বুজি পোৱা একদমেই সহজ নহয়। এই লোকসকলক ক'ব পাৰি ঠগ নাইবা প্ৰবঞ্চক বুলি। ইমানেই বেছি টেঙৰ, আপুনি গমেই নাপাব কেতিয়া সেই লোকসকলৰ ৰঙত আপুনি ৰঙীন হৈ পৰিব। এই লোকসকলৰ পৰা আপুনি নিজক দূৰত ৰাখক, এয়া আপোনাৰ মানসিক স্বাস্থ্যৰ কাৰণে বহুতেই বেছি গুৰুত্বপূৰ্ণ। ইয়াৰ পিছত মেনিপুলেটিভ লোক, এই লোকসকল ইমান বেছি বিষাক্ত, ইমান সাংঘাতিক। এই লোকসকলে নিজৰ কথাৰে আপোনাক এনেকৈ বান্ধি পেলাব, আপুনি গম নোপোৱাকৈ আপুনি নিবিচাৰা কামটো নিজে কৰি পেলাব। এইবিধ মানুহে চল কপট কৰি আপোনাক কণ্ট্ৰল কৰিব বিচাৰিব। যদি আপুনি আত্মসন্মান বচাই ৰাখিব বিচাৰে, তেতিয়াহ'লে এই লোকসকলৰ পৰা নিজক দূৰত ৰাখিব। দেন ক্ৰনিক লায়াৰ্ছ, এই লোকসকলে অনবৰত মিছা কথা কয়। কোনো পধ্যে আপুনি এই লোকসকলক বিশ্বাসত ল'ব নোৱাৰে। মিছা কথা কোৱাটো তেখেতসকলৰ জন্মগত অভ্যাস, একদম অনেষ্ট নহয়। এই লোকসকলৰ কাৰণে আপুনি জীৱনত বহুত বিপদত পৰিব। বিশ্বাসঘাতকতা কৰা লোকৰ লগত এটা হেলদি ৰিলেশ্যনশ্বিপ মেইনটেইন কৰাটো কোনো পধ্যেই সম্ভৱ নহয়। সেইকাৰণে জ্ঞানী লোকে কি কৰিব, প্ৰথমতে চিনি উঠক ক্ৰনিক লায়াৰ্ছ কোনবোৰ, কোনে আপোনাক অনবৰত মিছা কথা কয়, আৰু যেতিয়া চিনি উঠে সেই লোকসকলৰ পৰা নিজক দূৰত ৰাখিব। ইয়াৰ পিছত নাৰ্চিছিষ্টিক পিপল, মানে আত্মমুগ্ধ লোক। এনেকুৱা লোক আছে যিয়ে ভাবে ময়ে মই। এই লোকসকল বহুতেই বেছি আত্মকেন্দ্ৰিক, তেখেতসকলে নিজৰ কথা ভাবে, অন্যৰ কথা একদমেই নাভাবে। এই লোকসকলৰ কোনো ধৰণৰ দয়া মৰম নাই। সহানুভূতি কি বস্তু এই লোকসকলে নাজানে। বুদ্ধিমত্তাৰ কাম এয়াই হ'ব, আপুনি এই লোকসকলক নিজৰ পৰা দূৰত ৰাখক। ইয়াৰ পিছত এনাৰ্জি ড্ৰেইনাৰ্ছ, এই লোকসকলে আপোনাৰ শক্তি ক্ষয় কৰিব, একদম নিৰাশাবাদী এই লোকসকল। এই লোকসকলে অনবৰত আপোনাৰ অভিযোগ কৰিব, আপোনাক ডাউন দিব চেষ্টা কৰিব, আৰু এই লোকসকল ইমান বেছি নেতিবাচক, পদে পদে আপোনাৰ ভুলবোৰ খুচৰি থাকে। সময় থাকোঁতে এই লোকসকলৰ পৰা নিজক দূৰ কৰক। দেন ড্ৰামা ছিকাৰ, এই লোকসকলে অনবৰতে কাজিয়া কৰি ভাল পায়। তেখেতসকলক জীৱনত মছলা লাগে, মানে কাজিয়া নহ'লে, অশান্তি নহ'লে তেখেতসকলে যেন সুখেই নাপায়। তেখেতসকলে এনি টাইম ড্ৰামা বিচাৰি ফুৰে। সেই লোকসকলে আপোনাকো সেই ড্ৰামাবোৰত অন্তৰ্ভুক্ত কৰিব। যদি মানসিক শান্তি বিচাৰিছে, তেতিয়াহ'লে তেনেকুৱা লোকৰ পৰা নিজক দূৰত ৰাখিব। আপোনাৰ জীৱনৰ সুখ শান্তিৰ অধিকাৰী আপুনি নিজেই, কাকো নিয়ন্ত্ৰণ কৰিব নিদিব। তেন্তে আজিলৈ আহিছোঁ, এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম। ষ্টে হেপী এণ্ড ষ্টে হেল্ডি, লাভ ইউ অল।